মইনো কি জানো পিয়নটো আহি মোক ক'লে আপুনি বা দাদা যিকোনো এজনক দিলেই হ'ব বুলি আপুনিতো ঘৰত নাছিলে সেইখিনি সময়ত তেনেতে দাদা আহিল সেইকাৰণে মই দাদাকে দি দিলোঁ পিয়নটোৰ গাত দুখ নাই কাৰণ তেওঁতো নাজানে এইখন ঘৰত কি হৈ আছে কি চলি আছে হ'ব চিঠিখন বাৰু আপোনাৰ আছিল নেকি মইনো এতিয়া কেনেকৈ কওঁ আহিবলগীয়া আছিল তোক সুধোতেহে তই ক'লি চিঠি এখন আহিছিল দাদাক দিলোঁ বৰ সমস্যাত পেলালি দেই মোৰ ৰিপৰ্টটো যদি হয় তেওঁৰ পৰা সেইখন মই নাপাওঁ বৰ্তমান সময়ত সেইখন মোৰ বৰ প্ৰয়োজনীয় ৰাজে মোৰ ৰিপৰ্টটো ক'ত লুকুৱাই থ'ব পাৰে হেল্ল' তামোল আছে ৰিমঝিম নহয়তো হয় যেনি পাইছো কাৰ লগত গৈছে বাৰু মই জানিব লাগিব এইটো দেখোন মোৰ ষ্টেট বেংক অফ ইণ্ডিয়া ইমান জোৰে ক'ত বা গৈ আছে বাপু ৰামকৃষ্ণ তুমি কেতিয়াবা অচিনাকি মহিলাৰ কাণটো দিয়া চৰ খাবা বল বিপিএল তোৰ নিজৰ ৰাস্তাৰে বল এইটো চাও মোক দে চাম ইমান লেতেৰা পানী চুবলৈ ঘিণ লাগে দেখোন আইতাক কেতিয়াবাই ক'লো নহয় আইতাই কি কয় পবিত্ৰ পানী ঘিণ নকৰিবি হেই উপায় আছে ৰ এতিয়া মই কি কৰো তই চাই থাক আইতাই যদি গম পায় একো নহয় এয়াতো কোনোবা দোকানীয়ে বনাই থোৱা খাল বিলৰ পানী তথাপিও পেলাই নিদিওঁ এটা কাম কৰচোন কিবা এটাৰে বাকি থওঁ এইটো দে দে থ ইয়াতে অলপমান ইয়াৰে পানী অলপ ভৰাই লৈ যাওঁ বঢ়িয়া হ'ব ন বঢ়িয়া বাছ এয়া হৈ গ'ল কুন্তলা দেৱীৰ পবিত্ৰ গংগাৰ জল এতিয়া বল আইতা
আইতা আইতা ৰহ ইমান পইনো কেলে চিঞৰিছ মই নিজে আহিছো আইমা ময়ে লৈ আহিলো অ আইতা বিপিএল দা আহিছে বীৰেণ আহিলা হয় বৌ বা ঘৰ একেবাৰে গিজ গিজাই আছে নাই ভাল লাগিছে দিয়কচোন আচ্ছা আজি যে আপোনাৰ ভাল লাগিছে আনদিনা বেয়া লাগে নালাগে নহয় মানে এইখন ঘৰলৈ মই সঘনাই আহি থাকোতো মানে আজি অলপ কিবা বেলেগ বেলেগ লাগিছে বেলেগটো লাগিবই কাৰণ এই মাত্ৰ আমাৰ আইমাই গংগা স্নান কৰিলে গংগা স্নান এয়া তীৰ্থৰ পৰা অনা তোৰ যিটো মনোভাৱ গংগা নদীত তেতুলৈকে ডুবি থাকিলেও জমদূতে তোক ৰেহাই নিদিয়ে খুৰী আচল ধৰ্ম আপুনি কৰিছে আমি মহাপাপীসকলে দমকলৰ পানীৰে গা ধুওঁতেই জীৱনটো গৈছে অ খালে পাহৰিলোৱে নহয় কি আইতাই অথনিয়ে বস্তু এটা আনিবলৈ কৈছিলে তই এতিয়াও যোৱাই নাই হ'বলা যা সোনকালে আহিবি অ এইখিনিতেহে যাম আৰু আহিম যা বীৰেণ তুমি বহাচোন মই মাক ভাতকেইটা দি লওঁ হয় বৌ আহক মা তোমালোকে খোৱাগৈচোন যোৱা আপুনি নাখায় মোৰ ভোক নাই বীৰেণ তুমি বহাচোন দেই কথা পাতা মই অকণমান বিচনাত জিৰাওঁ হয় খুৰী যাওক বলক মই আপোনাক আগবঢ়াই দিওঁ আহক লাহে লাহে নাযাব দেই মই আকৌ আহিম পৰি ধৰি বুঢ়ী আধা লেকেচিয়া হলেও নিজৰটো এৰিয়েই নিদিয়ে এই যে ভোক নাই লগা বুলি ক'লে তাৰমানে মোৰ হাতেদি খাবই নিবিচাৰে জানো বৌ খুৰী মানুহজনীক জানিবলৈ আৰু মোৰ বাকী নাই বাৰু কোৱাচোন তোমালোকৰ কাম কিমান আগবাঢ়িছে শ্বুটিং কেতিয়া হ'ব শ্বুটিং সিদ্ধান্তটো ঠিক এতিয়াও ল'ব পৰা নাই মানে আমাৰ ছাৰে লোন এটা এপ্লাই কৰিছে এই ইলেকশ্যনৰ কাৰণে বন্ধ হৈ আছে এই কথাটো জনাবৰ কাৰণে মই গুচি আহিলো একো নহয় দিয়া দুদিনমান দেৰি হলে ভালহে ময়ো একেবাৰে আজৰি হ'ব পাৰিম মানে আমিও নাটক চাটক কৰিব পাৰো কৰবাত নেকি ফিটিং হৈয়ে যাওঁ হ'ব হ'ব কিয় নহ'ব আৰু আপোনালোকে নকৰিলে আৰু কোনে কৰিব আৰু আমাৰ ছাৰৰ উদ্দেশ্যটো হৈছে লুকাই থকা প্ৰতিভাবিলাকক উলিয়াই অনা তাকে কামটো হওকচোন তাকে বেয়া লাগি আছে হে ছাৰে মানে বহুত কেইজন আৰ্টিষ্টৰ পৰা অলপ পইচা লৈছিল মানে সহায়ৰ কাৰণে এতিয়া যদি কামটো নহয় বা দেৰি হয় তেতিয়াতো কোনে কি কয় ঠিক নাই চব মানুহটো এতিয়া আপোনালোকৰ দৰে নহয় নহ'বগৈও পাৰে নেকি কৈছেই দেখোন লোনৰ কাম বাকী আছে এইবিলাক কামত আজিকালি কম টকা খৰচ হয় নেকি নাই নাই এতিয়াও আপোনালোকে আশা এৰি নিদিব আচ্ছা হেৰি নহয় বৌ মই আপোনাক বেলেগ এটা কথা ক'ম বুলিহে আহিছোঁ যদি বেয়া নাপায় নিশ্চয় নিশ্চয় সেইবিলাক আমি বুজি পাওঁতো কোৱাচোন বীৰেণ কিনো ক'ম বৌ আপোনালোকৰ ঘৰখনৰ শান্তি ৰক্ষাৰ দায়িত্ব আপোনালোক দুজনৰ বুজাই কোৱাচোন বীৰেণ দাদাই আপোনাৰ গতিবিধি লক্ষ্য কৰিবলৈ মোক CID নিযুক্তি দিছে মোৰ বৰ বেয়া লাগিছে বৌ যিজন মানুহৰ লগত আপুনি সংসাৰ কৰিছে তেওঁৱে আপোনাক সন্দেহ কৰিছে মই CID গিৰি কৰি আপোনাৰ খবৰ দাদাক দিবলৈ নাযাওঁ আপোনাক এইটোৱে ক'ব খুজিছোঁ বৌ বৰ্তমান দাদাৰ গতিবিধি বৰ এটা ভাল দেখা নাই আপুনি অলপ সাৱধানে থাকে মই আচৰিত হোৱা নাই বীৰেণ বৌ আপুনি কিয় আচৰিত হোৱা নাই মানুহজন কেনেকুৱা মই চিনি পাবলৈ বাকী নাই তেনেকুৱা এজন মানুহে মোৰ বিৰুদ্ধে কেৱল CIDয়ে নহয় হত্যাকাৰী নিযুক্তিও দিব পাৰে অৱশ্যে ভালেই হ'ল CID দায়িত্ব তোমাক দিলে বীৰেণ বৌ আজিকালি মই এইবোৰ বেছি চিন্তা কৰি নাথাকোঁ কি লাভ যিটো ভাগ্যত আছে সেইটো হ'বই তুমি মোক এটা কাম কৰি দিবা বীৰেণ কওকচোন বৌ মানুহজনে কি কৰে কলৈ যায় কি ভাবে এইবোৰ তুমি মোক জনাই থাকিবা তেতিয়া মই অলপ সাৱধান হ'ব পাৰিম ঠিক আছে বৌ আপোনাক মই জনাই থাকিম কি হ'ল ৰাণী কান্দি আহিছো যে ৰাণী তোৰ কি হ'ল আৰে একো নকওঁ কিয় ৰাণী ৰাণী
মোৰ মোবাইলটো ৰাস্তাত কোনোবাই থাপ মাৰি লৈ গ'ল